Hello friends, good morning. Aji moi banalu breakfast at egg cheese paratha. Ei paratha khon apuni school bachcha bilakok tiffin not to dibo pare aru dangore breakfast hisabeo khabo pare. Moi moida 1 cup aru yate di disu nimo. Aru yate di dim etia pani. Aru eta koni bhangi dim. আৰু এখিনি মিক্স কৰি লম এতিয়া মিক্স কৰি লোৱাৰ পিছত বাকি থকা গাখীৰখিনি দিও মই আকৌ এবাৰ দি দিলু দি ভাল কৰিকে আৰু ইফালে মোৰ পেন গৰম হৈ যোৱাত মই দি দিলু ইয়াতে ৰিফাইন অইল 1 চামচ চাৰিওফালে সানি লম ভাল কৰি এতিয়া মই ইয়াতে দিম কাপটোৰে আধা কাপ বেটাৰ ইয়াতে আৰু মই চাৰিওফালে ঘূৰাই লম যাতে কোনো ঠাইতে দাঁত হৈ নাথাকে পৰঠাখন যাতে পাতল হয় আৰু এয়া দেখিছেনে আৰু এয়া উলটাই দিলো এতিয়া ইয়াতে দি দিম মই এটা কণি ভাঙি ফেটি লম আৰু ইয়াতে দি দিলো আৰু মোৰ জুই এতিয়া লো ফ্লেমতে আছে হাই ফ্লেমত দিলে পৰঠাখন পুৰি যাব সেইকাৰণে লো ফ্লেমতে ৰাখিম আৰু ইয়াতে এতিয়া দি দিছোঁ মই কেপচিকাম গাজৰ টমেটো গোটেইখিনি মই চপ কৰি লৈছোঁ আপোনালোকে আপোনালোকৰ ভাল লগা ভেজিটেবলছবিলাক দিব পাৰে কৰ্ণ দিব পাৰে চিকেন দিব পাৰে আৰু দি দিলোঁ ইয়াতে মই চিলি ফ্লেক্স আৰু অৰেগানো আৰু ব্লেক পেপাৰ পাউডাৰ আৰু ইয়াতে এটা মই প্ৰসেছ চিজ গ্ৰেটাৰ হৈতে গ্ৰেট কৰি দিম আৰু এক সাইডে মই চিজটো গ্ৰেট কৰি দিম এতিয়া মই জুইখিনি লো ফ্লেমতে ৰাখিছোঁ যাতে পৰঠাখন পুৰি নাযায় আৰু এতিয়া মই এক সাইডে ফল্ড কৰি লৈছোঁ এতিয়া মই আৰেক সাইডে ভাজি ল'ম আজি ৰেচিপিটো মোৰ কেনেকুৱা লাগিল নিশ্চয় জনাব ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আশা ৰাখিলোঁ ভাল পাব নিশ্চয় এনেকৈ এতিয়া মই পিচ পিচ কৰি কাটি ল'ম পৰঠাখন দেখিছেনে দেখিবলৈ যিমান ভাল লগা হৈছে খাবলৈ সিমান টেষ্ট হৈছিলে এনেকৈ আপুনি স্কুলৰ টিফিনতো দিব পাৰে বাচ্চাবিলাকে খুব ভাল পাব খাবলৈ এয়া আজি মোৰ ছোৱালীজনীক মই খাবলৈ দিছোঁ দেখিছেনে তাই খাই কিমান ভাল পাইছে তো আজিৰ ৰেচিপিটো ইমানেই আশা কৰিছোঁ ভাল পাব আৰু কেনেকুৱা লাগিলে বনাই খাই চাব ভাল পালে কমেণ্ট কৰি জনাব বাই বাই